ফ্ৰেণ্ডছ কি খবৰ এয়া ৰাতিপুৱা পাকঘৰততো কাম জানেই মহিলাসকলৰ কি কাম থাকে পাকঘৰত এতিয়া ছোৱালী বোলে আলু পৰঠা খায় তাকে ভাবিছোঁ আলু পৰঠা খাই বনাওঁ তাই এতিয়া ওপৰত খোজকাঢ়িব গৈছে দেউতাকৰ লগত এয়া মই কফি বনালোঁ হৰলিক্স বনাইছোঁ এয়া হৰলিক্স তাই এৰি থৈ গুচি গৈছে মই আকৌ এতিয়া অকণমান চাহ খাই লওঁ লাল চাহ খাওঁ মই গাখীৰ দিয়া চাহ নাখাওঁ বেয়া পাওঁ গাখীৰ দিয়া চাহ আগতে চাহ খুৱাই নাছিলোঁ এতিয়া ষ্টাৰ্ট কৰিছোঁ চাহ খোৱা ছোৱালী কি কৰি আছে চাওঁ ৰ'বচোন মাও আছে এও আছে মায়ে খোজকাঢ়িব আহিছে ওপৰত বেলেগত নাযায় খোজকাঢ়িব মায়ে ফুল ৰুই আছে হাত দিছি বা হা হাত দিছি ফুলত হাত দিছি এয়া আমাৰ মায়ে ফুল ৰুই আছে ব'লা হৰলিক্স দিছোঁ আহা আহা আৰু নাচে পঢ়িব পঢ়িব লাগে পৰীক্ষা আহিছে এনেকৈ নাখায় অলপ কিতাপ পঢ়িবা এতিয়া কিতাপ পঢ়িবা পৰীক্ষা আহি আছে একমাহ আছে দিব দিয়া বেছিকৈ বেছি খাব নাপাবা বেছিভাগ বিস্কুট খাব নালাগে না Hello everyone, Madi alu paratha banai ase. Eya. খাবা Khao. কালি টেষ্টি লাগিছিল নে বনাইছো দে এফালে আৰু দেউতাই এয়া এতিয়া ব্ৰাছ কৰি আছে মইতো কেতিয়াবা উঠি কিনে ব্ৰাছ কৰিলোঁ দেউতাই এতিয়া খোজকাঢ়ি আহি ব্ৰাছ কৰিব ধৰিছে এয়া ইয়াতে তাছ জ্বলা নিদিয়া আলু বনাব পৰঠা আকৌ জ্বলা নিদিয়া এটা বনাবা আর আলু পরোটা হয়ে গেল এয়া এয়া কি ধুনীয়া বনাইছে আমি ইয়াত আহিছোঁ এইটো কি জ্যোতি চিত্ৰবনত চাই থাকিব ৰাইজসকল তাই ভিডিঅ' বনাব লাজ পায় সেইটো কাৰণে তাইৰ আমি আহিছোঁ আজি জ্যোতি চিত্ৰবনত আমাৰ ছোৱালীৰ মানে হেৰি আছে ৱৰ্কশ্বপ আছে আমাৰ না বহুতৰে হয় তথাপিও চিধা দিবি সেই জ্যোতি চিত্ৰবনত আহিছোঁ আমি ৱৰ্কশ্বপটো অলপ দেৰি হ'ব চাগে টাইম লাগিব কাৰণ মানুহখিনি গোটেই আহি পোৱা নাই এটাৰ পৰা টাইম দিছিলে মানুহখিনি এতিয়া আহি পোৱা নাই হয়তো আহি পালে আৰম্ভ হ'ব এতিয়া আমি অকণমান এনেই জ্যোতি চিত্ৰবনত অকণমান পৰিৱেশটো চাই আছোঁ ভাল লাগিছে ধুনীয়া গ্ৰীণ গ্ৰীণ হয় গোটেইবিলাক ফেমিলি যোনে যোনে চিলেকশ্যন হৈছে মানে ফাইনেলিষ্ট ধীনাটো অকণমান হাতখন আনিব পৰা বুজি পাইছেনে ধাক ধীনা কি হ'ল বুজি পাইছেনে 1 2 3 4 বঢ়িয়া মাইকত চাইছা কেতিয়া চাবা চবে জোৰে ক'ব
1, 2, 3, 4.